চিকেন খিচিৰি ৰেচিপি। তো দালি আৰু চাউল ধুই থৈ দিছোঁ, জলকীয়া পিঁয়াজ তাৰপিছত আদা নহৰু থৈ দিছোঁ, চিকেন আৰু আলু থৈ দিছোঁ। তাৰপিছত এয়া নিমখ আৰু হালধি আমি সানি ল'ম। তাৰপিছত ইয়াত তেল দি দিছোঁ আৰু পিঁয়াজ কুটি দি দিছোঁ, ধুনীয়াকৈ লাৰি দিম। আৰু ইয়াতে আমি চিকেনখিনি ফ্ৰাই কৰি আছোঁ আৰু ইয়াতে আমি দালি আৰু চাউলখিনি দি দিছোঁ, জলকীয়া কুটি দি দিছোঁ, আদা নহৰু দি দিছোঁ, আলু কুটি থৈ দিয়া আলু দি দিছোঁ আৰু সেই মাংসখিনি ফ্ৰাই হৈ আছে ধুনীয়াকৈ লাৰি দিম। সৰু চামুচ 1 চামুচ হালধি পাউডাৰ দি দিছোঁ, জিৰা মছলা দি দিছোঁ, গৰম মছলা দি দিছোঁ, চিকেন মছলা দি দিছোঁ। ধুনীয়াকৈ লাৰি দিম। আপোনালোকৰ হিচাপত মছলাখিনি দি দিব। নিমখ দি দিছোঁ 1 চামুচ, সৰু চামুচ দি। আৰু ফ্ৰাই কৰা মাংসখিনি দি দিছোঁ। অকণমান পানী দি দিছোঁ আৰু চিটি মাৰিম আমি, তাৰপিছত হৈ যাব। আৰু এয়া হৈ গ'ল। ভিডিঅ'টো চাই ভাল লাগে যদি লাইক কৰিব, কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই।